হেল্ল' গাইজ, দা আছামিজ গাই ইউটিউব চেনেলত আপোনাক স্বাগতম জনাইছোঁ। আজি অকণ লোকেশ্যনটো বেলেগ, একচুৱেলি মই জি এম চি এইচত আছোঁ, অলপ কামত আহিছিলোঁ। চ' গাইজ, আজি মানে ঘৰতো গৈ আছোঁ, সময় কম অলপ ভিডিঅ' বনোৱাৰ কাৰণে, ইয়াতে অলপ একচুৱেলি চান্স পাইছোঁ, ভিডিঅ'টো বনাই লৈ আছোঁ। আজি ভিডিঅ'ৰ টপিকটো চাগে থাম্বনেইল চাই পেলাই গম পাই গৈছে যে পাঁচটা এনেকুৱা ভুল যোনটো নতুন ইউটিউবাৰসকলে অসমত কৰি আছে আৰু এইকেইটা ভুলে সিহঁতৰ ইউটিউব কেৰিয়াৰত বহুত প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে। চ' গাইজ, যদি আপুনি এজন ইউটিউবাৰ তেন্তে আজিৰ ভিডিঅ'টো স্কিপ নকৰি পেলাই চাই থাকক, কাৰণ হ'ব পাৰে আপুনিও এইবিলাক ভুল কৰি আছে কিজানি। যদি আপোনালোকে মোক জানে নাইবা এই চেনেলত নতুন আহিছে, মোৰ নাম আৰিফ আৰু আপোনালোকে চাই আছে আপোনালোকৰ এই চেনেল দ্য আছামিজ গাই। এনেদৰে গুৰুত্বপূৰ্ণ তথ্যজনক ভিডিঅ' মই আপোনাৰ কাৰণে সদায় আনিয়ে থাকোঁ। চ' গাইজ, যদি এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে তলত ৰেড কালাৰ বাটনত প্ৰেছ কৰি পেলাই ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ছাইডত যোনটো ঘণ্টি আছে তাতো প্ৰেছ কৰিব, তেতিয়া মোৰ ভিডিঅ'বোৰ আপোনালোকে সবতছে সোনকালে পাই থাকিব। বন্ধু গাইজ, প্ৰথম ভুলটো হৈছে চাব ফৰ চাব খেলি থকা। চাব ফৰ চাব মানে কি চাগে বুজিয়ে পাইছে, আপুনি মোক ছাবস্ক্ৰাইব কৰক তেতিয়াহ'লে ময়ো আপোনাক ছাবস্ক্ৰাইব কৰিম। এই গেমটো একদম মানে কি ক'ম আৰু, পুৰা পপুলাৰলি চলি আছে অসমৰ নতুন ইউটিউবাৰসকলৰ মাজত। চ' এইটো ভুল মানে কিয় মই কৈ আছোঁ, এইটো প্ৰব্লেম কি কৰিব পাৰে আপোনাৰ চেনেলত, মানে ছাবস্ক্ৰাইবাৰৰ সংখ্যাটোতো বঢ়াই দিব আপোনাক, কিন্তু আল্টিমেটলি কি হ'ব, আপোনাক মই এনেকুৱা মানে কৈ পেলাই মই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাইছোঁ, কিন্তু আপুনি মোৰ ভিডিঅ'ত ইণ্টাৰেষ্ট নিদিব পাৰে। চ' নেক্সট টাইম যেতিয়া আপোনাৰ চেনেলত বা আপোনাৰ ইউটিউব পেজত যেতিয়া মোৰ ভিডিঅ'বোৰ শ্ব' হ'ব, ইম্প্ৰেশ্যন দিব ইউটিউবে, তেতিয়া মানে আপুনি মোৰ ভিডিঅ'টো নাচালে কি হ'ব, আল্টিমেটলি চি টি আৰ যোনটো ভেলু আছে, ক্লিক থ্ৰ' ৰেট, এইটো কমি যাব। আল্টিমেটলি আপোনাৰ চেনেলৰ যোনটো ৰেপুটেশ্যন আছে ইউটিউবৰ কাৰণে কমি যাব, চি টি আৰ কমিব, ৰেপুটেশ্যন কমিব, ৰেংকিং কৰা কমাই দিব ইউটিউবে, গেৰেণ্টি, মোৰ একদম এক্সপিৰিয়েঞ্চৰ পৰা আপোনাক কৈ আছোঁ। চ' গাইজ, চাব ফৰ চাব খেলাটো বন্ধ কৰি দিয়ক যদি আপুনি এজন ইউটিউবাৰ, যদি আপুনি এই ভুলটো কৰি আছে। এতিয়া দ্বিতীয়টো ভুল হৈছে কাৰোবাক জোৰজবস্তি আমাৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি পেলাই ভিউ কৰোৱা। মানে চাওক, আমাৰ যিমানবোৰ লগৰ মানুহ আছে চবকে আমি আমাৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰোঁ, শ্বেয়াৰ কৰি পেলাই কওক ভিডিঅ'টো চা, ছাবস্ক্ৰাইব কৰ, হেন কৰ, কমেণ্ট কৰ, লাইক কৰ। এতিয়া চাওক, খেলা কোনটো আছে মই আপোনাক কৈছোঁ, ভিডিঅ'টো শ্বেয়াৰ কৰিলে, শ্বেয়াৰ কৰাৰ পিছত সি কি কৰিব, তাৰ ইণ্টেনশ্যন নাই আপোনাৰ ভিডিঅ'টো চাবৰ কাৰণে, কিন্তু আপুনি তাক মজবুৰ কৰি আছে ভিডিঅ'টো চাবৰ কাৰণে। চ' চাব, চাই পেলাই কিমান মিনিট চাব, গোটেইখিনি ভিডিঅ'টো আল্টিমেটলি নাচাবই, 5 ছেকেণ্ডৰ পৰা 10 ছেকেণ্ড বা 15 ছেকেণ্ড মেক্সিমাম আপোনাৰ কথাটো মানিবৰ কাৰণে, জাষ্ট ৰাখিবৰ কাৰণে মানে ভিডিঅ'টো চালে, লাইক এটা কৰি দিলে, কমেণ্ট এটা কৰি দিলে, কিন্তু চালে মাত্ৰ 10 ছেকেণ্ডৰ। কিবা কাম আছেনে সেইটো ভিউজৰ ইউটিউবৰ মতে? একো কাম নাই বন্ধু। ইউটিউবে সেই ভিউজটো কাউণ্ট কৰে বা সেই ভিউজটো অলপ মানে ৰেংকত ধৰে যোন ভিউজটোত মানে ৱাচ টাইম বেছি দিয়ে, মানে ফাৰ্ষ্ট ছেকেণ্ডৰ পৰা ষ্টাৰ্ট কৰি পেলাই লাষ্ট ছেকেণ্ডলৈকে ভিডিঅ'টো চাই মানুহে, তেতিয়াহে সেই ভিউটো মানে একচুৱেল ভিউ হিচাপত ধৰে বা ৱাচ টাইম বেছি দিয়া ভিউকেইটাক একচুৱেল ভিউ হিচাপত ধৰে। থাৰ্ড ভুলটো হৈছে ক্লিক বেটিং। এতিয়া ক্লিক বেটিং মানে কি, একচুৱেলি থাম্বনেইলত দিয়া আছে কিবা এটা আৰু ভিডিঅ'ত দিয়া আছে কিবা এটা, এতিয়া আপোনাক যেতিয়া মানে ইউটিউবে যেতিয়া ইম্প্ৰেশ্যন দিব আপোনাৰ ভিডিঅ'কেইটাৰ, তেতিয়া মানে ভিডিঅ'ত থাম্বনেইল চাই পেলাই মানুহে ক্লিক কৰি দিব, কিন্তু যেতিয়া চাব ভিডিঅ'ত বেলেগ কিবাহে আছে, তেতিয়া মানুহে কি কৰিব, কোনোবাই ডিছলাইক কৰিব, কোনোবা বেয়া এটা কমেণ্ট কৰিব আৰু লগে লগে এক্সিট কৰিব, গোটেইখিনি ভিডিঅ' নাচাবই, কাৰণ মানে ভিডিঅ'ত আছে কিবা, থাম্বনেইলত আছিলে কিবা, চাব খুজিছিলে কিবা, আপুনি দেখাই আছে কিবা। চ' সেইটো কাৰণে আল্টিমেটলি মানুহে নাচাব, অসন্তুষ্ট হ'ব, যদি ভিউৱাৰ্ছ অসন্তুষ্ট হয় তে ইউটিউব অসন্তুষ্ট হ'ব আৰু আল্টিমেটলি ৰেংক শেষ, আপোনাৰ ইউটিউব কেৰিয়াৰ শেষ। ফ্ৰেণ্ডছ, 4 নম্বৰ ভুলটো হৈছে এটা কনচিষ্টেঞ্চি বা নিৰ্দিষ্ট এটা সময় নিৰীখ কৰি নোলোৱা যে কেতিয়া মই ভিডিঅ'টো আপলোড কৰিম। চ' আপুনি এসপ্তাহত এটা ভিডিঅ' দিয়ে, 10 দিন পিছে পিছে দিয়ে, 12 দিন পিছে পিছে দিয়ে, 1 মাহ পিছে পিছে দিয়ে, সেইবিলাক মেটাৰ নকৰে, কিন্তু মেটাৰ কোনটো কৰে, আপুনি কি কোনটো সময়ত, যোনটো সময়ত আপুনি দিয়ে সেই সময়টো সদায় মানে মেইনটেইন কৰি ৰাখে নে নাই। যদি ছানডে দিয়ে সপ্তাহ বেচিছ, তে নেক্সট ছানডে সেইটো সময়তে ভিডিঅ' আপলোড কৰিব, যদি ডেইলি দিয়ে তে ডেইলি একেটা সময়তে ভিডিঅ' আপলোড কৰিব চেষ্টা কৰিব। চ' এই কনচিষ্টেঞ্চি যদি মেইনটেইন কৰা নাই আপুনি, তেন্তে আপোনাক ৰেংক নকৰে ইউটিউবে। আৰু 5 নম্বৰ মিষ্টেকটো হৈছে আপোনাৰ ভিডিঅ'ৰ কোৱালিটিৰ ওপৰত ধ্যান নিদিয়া। এতিয়া মানুহে যেনে তেনে টপিক এটা পালে, মানে ভিডিঅ' বনাই পেলাই আপলোড কৰি দিলে, কোৱালিটিৰ ওপৰত অকণো ধ্যান নিদিয়ে, এনেকুৱা হ'লে নচলিব। একচুৱেলি চাওক, প্ৰথম যদি আপুনি নতুন ইউটিউবাৰ হওক, ভিডিঅ'ৰ কোৱালিটিৰ ওপৰত ইমান বেছি ধ্যান দিয়ক যে মানুহে মানে আপোনাৰ ভিডিঅ' চাই পেলাই নতুন কিবা এটা শিকিব পাই আছে আৰু এনেধৰণে পাই আছে যে ভিডিঅ'টোত ইণ্টাৰেষ্ট লাগি গৈছে, মানুহে একদম এংগেজমেণ্ট বনি আছে, অডিয়েঞ্চ ৰিটেনশ্যন পূৰা বনি আছে। মানে কি, মই আপোনাক খুলি কৈ আছোঁ, প্ৰথম ভিডিঅ'টো চোৱা আৰম্ভ কৰিলে আৰু ভিডিঅ'টো এক্সিট নকৰি পেলাই লাষ্টলৈকে চাই আছে ভিডিঅ'টো, আৰু লাষ্টত গৈ পেলাই ভিডিঅ'টো লাইক কৰিলে, তাৰ সন্তুষ্ট হৈছে কাৰণে লাষ্টত গৈ পেলাই লাইক কৰিছে, কিবা এটা কমেণ্ট কৰিছে, চ' নিশ্চয় সেই ভিডিঅ'ত কিবা এটা ভাল বস্তু আছে, ইউটিউবে গম পাব, কাৰণ ভিডিঅ'টো একদম পূৰা চাই আছে, লাষ্টত গৈ পেলাই লাইক কৰি আছে।
সো গাইজ যদি ভিডিওর কোয়ালিটির উপর ধ্যান দিয়ে নিশ্চয় আপনার ভিডিওটি র্যাঙ্ক করবে, আর যদি কোয়ালিটির উপর আপনি ধ্যান দিয়া নাই বহুত ডর ভুল করে আছে বন্ধু, এই ভুলটো বন্ধ করে দিয়ক, আপনার ইউটিউব কেরিয়ারটা বাঁচি থাকবে, নহলে ইউটিউব কেরিয়ারত একু লাভ নহব। আজির কারণে ইমানখিনি আসলে বন্ধু, আশা করো আপনি ভিডিওটা ভাল পাইছে, নতুন কিনা এটা শিকিব পারিছো, যদি এনেকা হয়েছে তো প্লিজ মোট ভিডিওটি লাইক করে দিয়ক, আর যদি আপনার কিনা কোয়ারিজ আছে তো তলত কমেন্টত পোস্ট করে দিব, মানে তার উত্তর দিবলে সোনকালে চেষ্টা করি। আজির কারণে যাও বন্ধু, সুস্থ থাকক, সুরক্ষিত থাকক, বাই বাই।